প্ৰথম নমস্কাৰ জনাইছোঁ আপোনালোক সকলোকে। নমস্কাৰ, মোৰ নাম শ্ৰী জিমি কলিতা। এয়া আমি cherrapunji গৈছিলোঁ আৰু এয়া আমি waterfall চাব গৈ আছোঁ। lyngksiar waterfallটো চাব গৈ আছোঁ। চাওকচোন কিমান ধুনীয়া, কিমান ধুনীয়া ভিউ, গ'লে আপোনালোকে বহুত ভাল পাব। বাৰু পলম নোহোৱাকৈ মোৰ এই ব্লগটো চাওকচোন, কেনেকুৱা পায় মোক কমেণ্টত জনাব। এইখিনি জেগাত আমি ফটো উঠিছিলোঁ, ভিডিঅ' বনাইছিলোঁ। ওপৰৰ পৰা তললৈ নাজাৰাটো বহুত ধুনীয়া আছিলে। মই এতিয়া আপোনালোকক এনেকৈ বুজাব নোৱাৰিম। যেতিয়া আপোনালোক যাব ন, তেতিয়া আপোনালোকে নিজে উপলব্ধি কৰিব পাৰিব। এনেকুৱা ধুনীয়া পৰিৱেশ ন।